নমস্কাৰ সকলকে স্বাগতম জনাইছো আৰু আমি গৈ আছো এতিয়া উইনিয়া waterfall চাবলে আৰু মোৰ লগত আছে বাইক চলাই আছে ভাস্কৰ দা আৰু এফালে পিছত আছে ৰূপম ভাইটি আৰু প্ৰণৱ দা আৰু উৎপল দা আহি আছে আৰু আমি মেঘালয় হাছিয়া হিলছ সোমালো আৰু বহুত ভিতৰত হয় আৰু ৰাস্তাখন বহুত বেয়া এয়া চাওক কেনেকা ৰাস্তাখিনি আৰু বহুত ভিতৰত হয় কেনেকুৱা waterfallখন আমি ফাৰ্ষ্ট চাই আছো আৰু আপোনালোকে শেষলৈকে চাই থাকক ভিডিঅ'খন উইনিয়া waterfall যদি আপোনালোকে যাবলৈ খোজে তেনেহ'লে দুধনৈ দি ৰংজেং হৈ উইনিয়া waterfallখন পাব আৰু দুধনৈৰ পৰা প্ৰায় 163 কিলোমিটাৰ উইনিয়া waterfall আৰু যেটো উইনিয়া waterfallত যোৱা ৰাস্তাখন ইনে আছে মানে সিনারি ভালো কিন্তু সিনারিটো নাজার একদম মজা একদম যেটো আজি আপোনালোকক উইনিয়া waterfallখন দেখাবলৈ গৈ আছো ৰাস্তাখন ইমান ধুনিয়া কিন্তু হেইফালে ৰাস্তাখন ইমান বেয়া আছিল কিন্তু এতিয়া বৰ্তমান বহুত ধুনিয়া ৰাস্তা পালো আৰু লগতে এয়া সব গা ধোৱাৰ কাৰণে কিমান মজা আৰু এফালে বৰষি মাৰি আছে আৰু এফালে হাই যেটো ৰাস্তাৰ মাজে মাজে গৈ আছো ইয়া চাওক খুব এটা ধুনিয়া এটা পৰিৱেশ যেটো পাহাৰীয়া গাঁও অঞ্চল হয় আৰু লগতে ইয়া চাওক ইমান এটা থাকিব লগা ইমান ধুনিয়া এটা পৰিৱেশৰ মাজে মাজে গৈ আছো যেটো উইনিয়া waterfall যোৱা ৰাস্তাখন সব খেৰৰে ঘৰ কিমান ধুনিয়াকে বনাইছে আৰু এফালে ভাৰতৰ জাতীয় পতাকা তিৰংগা যেটো উৰাই আছে ইমান এটা ধুনিয়া পৰিৱেশ এফালে আছে বুকৰি আৰু আমি যেটো উইনিয়া waterfallখন যদি আপোনালোকে আহে ৰাস্তাখন খুব বেলেগ বেলেগ হয় ইফালে এটা ৰাস্তা আছে ইফালে এটা ৰাস্তা আছে যেটো তিনিআলি হয় আৰু টিডি যাব আপোনালোকে যেটো আহে আৰু কি মোটামুটি বহুত দূৰ যেটো ভাইৰতৰ পৰা হয় মোটামুটি কিমান কিলোমিটাৰ মান হ'ব ডাঙৰীয়া তো 13 কিলোমিটার বলে দিয়া আছে কিন্তু বেশি হ'ব অলপ বহুত দূৰ আছে 13 কিলোমিটাৰ আৰু কাঁচা ৰাস্তা মাজতে বহুত বেয়া ৰাস্তা হয় বেয়া ৰাস্তা এখন কিমান এটা ধুনীয়া লাগে যেটো গছ গছনি বেছি নাই কিন্তু তথাপিও যেনে পাই অলপ লাটেকা কিবা একদম গছ গছনি নাই ইমান মজা লাগিছে একদম কৰে এনেকা পথাৰ দেখিবলৈ পাব আপোনালোকে যিটো পাহাৰৰ মাজত মাজে চাওক ইমান এটা ধুনীয়া এটা পৰিৱেশ আৰু যাই থাকোঁতে আমাৰ যিটো টাৰ্ণিঙত এক্সিডেণ্ট হ'বলৈ ধৰিছিলে অলপতে ইকুট মানৰ কাৰণে ফাইনেলি আহি পালোঁ আমি উইনিয়া waterfall হয় আৰু লগতে আমাৰ টিকেট ল'ল প্ৰায় 400 টকা বাইকে আৰু মানুহে আৰু এটি ভৰাই কিনে আজি আপোনালোক সম্পূৰ্ণ ধুনীয়াকৈ দেখাই দিবলৈ চেষ্টা কৰিম আপোনালোকে চাই থাকক আৰু আমি যিটো গৈ আছোঁ যিটো উইনিয়া waterfall হয় আৰু গেটখন এইখনে হয় যিটো গেট বুলি ক'লে ভুল হ'ব দলং যিটো দলং হয় ইমান ধুনীয়া এটা দলং চাওক ইমান পুৰণা দলং হয় ইয়াত চাওক আৰু আমি আপোনালোকক waterfallখন দেখাই দিম আৰু আগত প্ৰথমতে এইখিনি উঠি ল'ম প্ৰথমতে আজি আপোনালোক waterfallখন দেখাম তাৰপিছত এই গেটখন খুব ধুনীয়াকৈ দেখাবলৈ চেষ্টা কৰিম যেটো উইনিয়া waterfallৰ যেটো দলংখন এইখনে হয় যেটো গেট নাইবা দলং আপোনালোক যিকোনো ভাবিলে হ'ল আৰু এইখনে হ'ল দলঙৰ কুস্তি আমি ওপৰৰ পৰা আজি আপোনালোকক তললৈকে দেখাবলৈ চেষ্টা কৰিম আৰু কেনেকুৱা লাগে ইয়াত চাওক ইমান মজা সেই তলত যেটো পানী পৰাখন চাব লগা হ'লে সেইটো এৰি যাব লাগিব তেতিয়াহে ভাল এটা ভিউ পইণ্টখন দেখা পাব আপোনালোকে ইয়াত আৰু মই আপোনালোকক দেখাবলৈ গৈ আছোঁ এতিয়া যেটো সেই তলৰ যেটো ভিউ পইণ্টখন দেখাবলৈ ইডি ৰাস্তাত যাব লাগিব আৰু ইডি ৰাস্তাতে গৈ আজি আপোনালোক ধুনীয়াকৈ দেখাম যেটো উইনিয়া waterfallখন চাওক শেষলকা ভিডিঅ'খন মজা হ'বলৈ যাই আছে পৰন্ত কেনেকুৱা মজা না আর দাদা কেনেকুৱা আহি কেনেকুৱা लैंग्वेज गारो कैसा लगा इधर आके मेरे को इधर आने के लिए बहुत अच्छा लगता था हाँ मैं तो ये इधर आने के लिए काफी साल से मैं कोशिश कर रहा था लेकिन अभी आने के लिए मुझे बहुत शौक हुआ था আৰু এতিয়া ফাইনালি আজি আপোনালোকক উইনিয়া waterfallখন দেখাম 1 2 3 ইয়া চাওক
যিটো বৰষুণ পৰা হেনা হৈ আছে যিটো এইটো পানী নহয় এতিয়া পানীৰ ভিতৰত ধোৱা ওলি আছে পানী ধোৱা ইয়াত চাওক পানী ধোৱা ওলি আছে ইয়াত চিৰিত উঠি আপোনালোকক ওপৰৰ পৰা আৰু ভিউখন ধুনীয়াকে দেখা দিবলৈ চেষ্টা কৰিম মই আপোনালোকে চাব শেষলৈকে মজা লাগিব কিন্তু এয়া চাওক কেনেকুৱা ৰূপম অনুভৱ কেনেকুৱা একদম তামাম अल्टीमेट एकदम अल्टीमेट अंकल इधर कैसा लगा आके अच्छा लगा है ना ठीक है बहुत अच्छा लगा मिल करके मैं जी अपना देखुवाई आছো ना ভিউখন আৰু ই তলত দিয়া চাওক ইমান তলত দিয়া চাওক ইয়াৰ পৰা পুৰিলে একো নাথাকিব গম পাইছে না আৰু যিটো সেইখন হ'ল গেট মানে দলংখন হৈছে থাকোতে বহুত পানী পৰিল পানী পৰাৰ কাৰণে এতিয়া ৰেইনকোট পিন্ধিব লগা হৈছে আৰু এতিয়া আপোনালোকক তলৰ পৰা ৱাটাৰফলখন দেখাই আছো পুৰা পিছলা হৈ আছে চাওক লাহে লাহেকে নামিব লগা হৈছে পিছলি গেলে এক নম্বৰ মানুহ একো না আৰু এতিয়া তললৈ গৈ আছো তলৰ পৰা আজি আপোনালোকক সম্পূৰ্ণ ভিউখন দেখাই দিবলৈ চেষ্টা কৰিম ওপৰৰ পৰা যিটো মই আপোনালোকক দেখুৱালো আৰু তলৰ পৰা দেখাবলৈ চেষ্টা কৰিম ইয়া চাওক ইমান এটা ধুনীয়া ভিউখন ফটো উঠাত পুৰা ব্যস্ত হৈ আছে ইমান ধুনীয়া এটা পৰিৱেশ আৰু ফটো উঠিব নে যিটো আপোনালোকৰ তলত যিটো ৱাটাৰফলখন খুব ধুনীয়াকে দেখালো এতিয়া আপোনালোকৰ ব্ৰিজখন দেখুৱাম আপোনালোকে চাব আৰু বহুত পানী পৰি আছে এবাৰ পানী পৰে এবাৰ চাৰে এবাৰ পানী পৰে এবাৰ চাৰে আৰু সকলোকে ৰেইনকোট পিন্ধিছে আমাৰ যিটো পাৰ্টনাৰ দাদা ভাই খান আৰু লগতে এতিয়া আপোনালোক ওপৰত উঠি আপোনালোকক মেইন গেটখন দেখাই আছো আপোনালোক যিটো কি বুলি ক'ব আপোনালোকে এইটো মানে ব্ৰিজখন দেখাইছে ব্ৰিজ ভুল হলে ক্ষমা কৰিব দেই ব্ৰিজখন দেখুৱাই আছো আৰু আমি এতিয়া ব্ৰিজত এয়া প্ৰৱেশ কৰিম আৰু প্ৰৱেশ কৰি আজি আপোনালোক খুব ধুনীয়াকৈ প্ৰথমৰ পৰা শেষলৈকে আজি আপোনালোক দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে শেষলৈকে চাই থকা ভিডিঅ'খন নিশ্চয় ভাল লাগিব ব্ৰিজখন কিমান ধুনীয়া এটা বনাইছে যিটো পাকাৰে বনাইছে হয় এয়া চাওক ডিজাইন বহুত ভাল ধুনীয়া এটা ডিজাইন কৰিছে চাওক মই বেক কেমেৰা দি আজি আপোনালোকক দেখুৱাই আছো এয়া চাওক কিমান এটা ধুনীয়া আৰু সেই পানীটো তলেদি যায় ইয়াৰ পৰা এইটো শিল আছে ইয়াৰ চাওক আপোনালোকে নিশ্চয় দেখা পাইছে ইমান ধুনীয়া এটা আৰু ইয়াৰ পৰা সি তললৈ পুৰি যায় পানীখন আৰু আপোনালোকে জাগাখন কেনেকুৱা নিশ্চয় কমেণ্টত জনাব আজিলৈ ভিডিঅ'খন ইমানতে বাই বাই জয় অসম